কংগ্রেসের বিধায়ক রকিবুল হোসেনের কাউন্টার করিমউদ্দিন বড়ভূঞা। থার্ড ক্লাস কথা লাগৰ মই কোনো উত্তৰ নিদো। থার্ড ক্লাস মানুহ থার্ড ক্লাস কথা। এআইডিএফৰ বিধায়ক করিমউদ্দিন বড়ভূঞাই ধুবুৰী সংসদীয় সমষ্টিৰ প্ৰাৰ্থী ৰকিবুল হোসেনক আক্ৰমণ কৰি কৈছিল ধুবুৰীত ভাড়াঘৰ লৈ চেনিটাইজাৰ ৰাখি থৈছে ৰকিবুলে। চেনিটাইজাৰ লৈ গৈছে, কাৰ্টুন চেনিটাইজাৰ লগত লৈ গৈছে, এইটো গম পাই নি আপোনালোকে। ৰকিবুল হোসেন ডাঙলীয়াই গৌৰীপুৰৰ ওচৰত এখন ঘৰ ৰাখিছে, তাত থাকিবলৈ ডাঙৰ ঘৰ এখন ৰাখিছে, কেইবাটা ৰুম আছে তাত। তাত এক দুই তিনি চাৰি কাৰ্টুন লৈ গৈছে চেনিটাইজাৰ। তো কোনোবাই সুধিছে যে এইটো কিয় বোলে চেনিটাইজাৰটো কিয়, না চেনিটাইজাৰ দৰকাৰ আছে। তেতিয়া পিছত গম পোৱা গ'ল যে তেওঁ ৰমজান মাহৰ দিন মিয়াসকলে মুচব্বা কৰিব, মিয়াৰ লগত মুচব্বা কৰাৰ লগে লগে তেওঁ গাড়ীত চেনিটাইজাৰ থাকে, এনেকৈ এনেকৈ চেনিটাইজাৰ লাগে, ইমান বেয়া পায়, ইমান এই মানুহজনক কোনে ভোট দিব। ইয়াৰ পিছতে এই গৰম ৰকিবুল হোসেন থাৰ্ড ক্লাছ মানুহৰ থাৰ্ড ক্লাছ কথা বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰকিবুল হোসেনে। থাৰ্ড ক্লাছ মানুহৰ থাৰ্ড ক্লাছ কথা, সি প্ৰথমে চাৰ্টিফিকেটখন ঠিক ঠাক কৰি লওক, সমানে সমানে কৰিবা কাজ, হাৰিলে জিকিলে নাই লাজ। মই এবাৰ নহয়, দুবাৰ নহয়, তিনিবাৰ নহয়, চাৰিবাৰ নহয়, পাঁচবাৰকৈ ৰাইজে মোক প্ৰতিনিধি বনাইছে। 15 বছৰ 14 বছৰ কাল মই মন্ত্ৰী আছোঁ। এই ভুকলীয়া MLA চাৰ্টিফিকেট গণ্ডগোল হৈ পেলাই কোৰ্টত ক্ৰিমিনেল কেছ চলি আছে, এইবিলাকৰ কথা নাই মই উত্তৰ দিম, না তেওঁলোকৰ কথা মই কিবা গুৰুত্ব দিম। উল্লেখযোগ্য, ৰকিবুল হোসেন এইবাৰ 3 নম্বৰতহে থাকিব বুলিও কটাক্ষ কৰিছিল করিমউদ্দিনে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কংগ্ৰেছ বিধায়ক ৰকিবুল হোসেনৰ কাউণ্টাৰ করিমউদ্দিন বৰভূঞা। থাৰ্ড ক্লাছ কথা লাগৰ মই কোনো উত্তৰ নিদো। থাৰ্ড ক্লাছ মানুহ থাৰ্ড ক্লাছ কথা। এআইডিএফৰ বিধায়ক করিমউদ্দিন বৰভূঞাই ধুবুৰী সংসদীয় সমষ্টিৰ প্ৰাৰ্থী ৰকিবুল হোসেনক আক্ৰমণ কৰি কৈছিল ধুবুৰীত ভাড়াঘৰ লৈ চেনিটাইজাৰ ৰাখি থৈছে ৰকিবুলে। চেনিটাইজাৰ লৈ গৈছে, কাৰ্টুন চেনিটাইজাৰ লগত লৈ গৈছে, এইটো গম পাই নি আপোনালোকে। ৰকিবুল হোসেন ডাঙলীয়াই গৌৰীপুৰৰ ওচৰত এখন ঘৰ ৰাখিছে, তাত থাকিবলৈ ডাঙৰ ঘৰ এখন ৰাখিছে, কেইবাটা ৰুম আছে তাত। তাত এক দুই তিনি চাৰি কাৰ্টুন লৈ গৈছে চেনিটাইজাৰ। তো কোনোবাই সুধিছে যে এইটো কিয় বোলে চেনিটাইজাৰটো কিয়, না চেনিটাইজাৰ দৰকাৰ আছে। তেতিয়া পিছত গম পোৱা গ'ল যে তেওঁ ৰমজান মাহৰ দিন মিয়াসকলে মুচব্বা কৰিব, মিয়াৰ লগত মুচব্বা কৰাৰ লগে লগে তেওঁ গাড়ীত চেনিটাইজাৰ থাকে, এনেকৈ এনেকৈ চেনিটাইজাৰ লাগে, ইমান বেয়া পায়, ইমান এই মানুহজনক কোনে ভোট দিব। ইয়াৰ পিছতে এই গৰম ৰকিবুল হোসেন থাৰ্ড ক্লাছ মানুহৰ থাৰ্ড ক্লাছ কথা বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰকিবুল হোসেনে। থাৰ্ড ক্লাছ মানুহৰ থাৰ্ড ক্লাছ কথা, সি প্ৰথমে চাৰ্টিফিকেটখন ঠিক ঠাক কৰি লওক, সমানে সমানে কৰিবা কাজ, হাৰিলে জিকিলে নাই লাজ। মই এবাৰ নহয়, দুবাৰ নহয়, তিনিবাৰ নহয়, চাৰিবাৰ নহয়, পাঁচবাৰকৈ ৰাইজে মোক প্ৰতিনিধি বনাইছে। 15 বছৰ 14 বছৰ কাল মই মন্ত্ৰী আছোঁ। এই ভুকলীয়া MLA চাৰ্টিফিকেট গণ্ডগোল হৈ পেলাই কোৰ্টত ক্ৰিমিনেল কেছ চলি আছে, এইবিলাকৰ কথা নাই মই উত্তৰ দিম, না তেওঁলোকৰ কথা মই কিবা গুৰুত্ব দিম। উল্লেখযোগ্য, ৰকিবুল হোসেন এইবাৰ 3 নম্বৰতহে থাকিব বুলিও কটাক্ষ কৰিছিল করিমউদ্দিনে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।